জবটো পাৰ্মানেণ্ট নহয় একদম চিধা চিধি খোলাখুলিকৈ কৈছোঁ গুড ইভিনিং বন্ধুসকল আৰু এতিয়া মই ওলাব লৈছোঁ ডিউটিলৈ দেখিছে ড্ৰেছটো পিন্ধি ল'লোঁ আৰু খুব ধুনীয়া টপিক এটাৰ ওপৰত আজি ভিডিঅ' বনাম আৰু আলোচনা কৰিম গতিকে আৰম্ভণিৰ পৰা শেষৰলৈকে চাই থাকক ভিডিঅ'টো বলক আৰম্ভ কৰি দিওঁ তো আজিৰ টপিকটো চাইডত দিয়ে দিছোঁ আপোনালোকে দেখিছে খুব সুন্দৰ টপিকৰ ওপৰত ভিডিঅ' বনাবলৈ কৈ আছে সেইকাৰণে ভিডিঅ'টো বনাওঁ বুলি হাতখন ভাগৰ লাগে এনেকৈ ৰখাই লৈছোঁ বনাওঁ বুলি তেওঁ সুধিছে যে ৰিগ ছাইডৰ জবটো পাৰ্মানেণ্ট হয় নে নহয় সদায় কৰি থাকিব পাৰিম নে নোৱাৰিম যেনেকৈ চৰকাৰী চাকৰিবিলাক থাকে তো তেনেকুৱা ধৰণৰ পাৰ্মানেণ্ট হয় নে নহয় তাৰ ওপৰত ভিডিঅ' এটা বনাবলৈ ৰিকুৱেষ্ট কৰিছিল সেইকাৰণে বনাওঁ বুলি ভাবিলোঁ আৰম্ভণিৰ পৰা চাওক দেই আপোনালোকে সকলোৱে জানে যে প্ৰাইভেট আমাৰ এতিয়া য'ত কাম কৰি আছোঁ সেইটো এটা ব্যক্তিগত খণ্ড এজন ব্যক্তিয়ে মানে ব্যক্তিগত খণ্ড বুলি ক'লে আপোনালোকে বুজি পায় যে অৰ্থটো কি তো তেনে ক্ষেত্ৰত আমাৰ জবটো পাৰ্মানেণ্ট নহয় একদম চিধা চিধি তো সেইটোৱে কৈছোঁ আপোনালোকক যে আমাৰ জবটো পাৰ্মানেণ্ট নহয় একদম চিধা চিধি খোলাখুলিকৈ কৈছোঁ আপোনালোকে আজীৱন ইয়াত কাম কৰি থাকিব নোৱাৰে কিন্তু কোনটো পদ্ধতিৰে পাৰিব সেইটো আপোনালোকক ক'ম যে ইয়াত ভৱিষ্যত আছেনে নাই তো বুজি পাইছেই তো আমাৰ জবটো পাৰ্মানেণ্ট নহয় কিছুমানে এতিয়া ভয় খাব যে পাৰ্মানেণ্ট নহয় এটাতে এৰুৱাই দিলে কি হ'ব আমাক কিছুমান আপোনাৰ কামৰ ওপৰত ডিপেণ্ড কৰে ইয়াত পটককৈ কেতিয়াবা কিবা ভুল হৈ গ'লে আপোনাক পটককৈ কোম্পানীৰ পৰা আঁতৰাই পঠিয়াবও পাৰে তো উলিয়াই দিবও পাৰে মানে ব্যক্তিগত খণ্ডত আৰু আপোনাক যেনেকৈ মন যায় তেনেকৈ হেৰি কৰিব পাৰে ট্ৰিট কৰিব পাৰে তো ব্যক্তিগত খণ্ড বুলি ক'লে বুজি পাইছেই তো তেনেকুৱা ধৰণৰ যদিহে আপুনি ইয়াত পাৰ্মানেণ্ট নিচিনা কৰিম বুলি ভাবে তেতিয়াহ'লে আপুনি নিষ্ঠাৰভাৱে কাম কৰিব লাগিব আৰু আপোনালোকে কামটো শিকিব লাগিব কামবিলাক শিকিব লাগিব তেতিয়া আপোনাৰ ক'তো মৰণ নাই কেনেকৈ মৰণ নাই আপুনি আজি এইটো এটা কোম্পানীত কৰি আছে সেইটো কণ্টেক্ট ধৰি লওক 3 বছৰ বা 4 বছৰ তো শেষ হৈ গ'লে কি আপুনি বহি থাকিব নেকি তো আপোনাৰ শিক্ষা আছে আপোনাৰ এক্সপিৰিয়েঞ্চ আছে তেতিয়াহ'লে আৰু কোম্পানী আহি থাকিব আমাৰ তো ইয়াত বিভিন্ন ধৰণৰ ৰিগ আহিয়ে থাকে তো তাত এপ্লাই কৰক তো তাত এপ্লাই কৰিলে আকৌ তাত 4 বছৰ বাঢ়ি গৈ থাকিব এইটো 4 বছৰ হৈছিলে আকৌ তাত কৰিলে আকৌ 4 বছৰ আকৌ শেষ হ'লে আপুনি আকৌ বেলেগ এটা কোম্পানীত কাম কৰিব তো তেনেকৈ ধৰণে ভাবিলে আমাৰ জবটো পাৰ্মানেণ্ট বুলিয়ে ভাবিব পাৰি তো বুজি পাইছে কথাটো আমাৰ জবটো পাৰ্মানেণ্ট নহয় কিন্তু আপুনি নিজে পাৰ্মানেণ্ট বনাই ল'ব পাৰে কেনেকৈ বনাই ল'ব পাৰে আপোনালোকক সেইটো ক'লোৱে যে এইটো প্ৰথম ৰিগটোত সোমালে ধৰি লওক 4 বছৰ কণ্টেক্ট শেষ হ'ল আৰু আপুনি বেলেগ এটা ৰিগলৈ গ'লগৈ আপোনাৰ যিহেতু এক্সপিৰিয়েঞ্চ আছে য'তে হ'লেও কাম পাবই অসমত নহ'লে অসমৰ বাহিৰত হ'লেও কাম পাবই তো তেনেকুৱা ধৰণৰ কথাটো আৰু আপুনি কাম শিকাৰ ওপৰত গুৰুত্ব দিয়ক কাম এক্সপিৰিয়েঞ্চৰ ওপৰত গুৰুত্ব দিয়ক তো তেতিয়াহ'লে আপুনি আজীৱন কাম কৰি থাকিব পাৰিব আজীৱন মানে যেতিয়ালৈকে আপুনি কাম কৰি থাকিব পাৰিব নিজৰ দেহাটোৱে ক'ব যে ইমান বছৰলৈকে মই কাম কৰিব পাৰিম আপোনাৰ যদি দেহা সুস্থ হৈ থাকে ইয়াত কোনো আপোনাক ৰিটায়াৰমেণ্ট দিব নোৱাৰে চৰকাৰী চাকৰিবিলাক ধৰি লওক 60 বছৰ 50 বছৰ তো ৰিটায়াৰ হৈ যায় তো ইয়াত মোৰ ভুলো হ'ব পাৰে 60 বছৰ কমো হ'ব পাৰে মানে এটা সময়সীমা থাকে যে চৰকাৰী চাকৰি ইমান বয়সত ৰিটায়াৰ হ'ব ইমান বছৰ চাকৰি কৰি কিন্তু প্ৰাইভেট ৰিগত তেনেকুৱা ধৰণৰ কোনো সময়সীমা নাথাকে মই হাই ৰেংকৰ কথা কৈছোঁ ল' ৰেংকৰ কথা আজিকালি 50 বছৰ কৰিলে 50 বছৰ ওপৰ হ'লে আপোনালোকে এনেকুৱা হাৰ্ড ৱৰ্কবিলাক কৰিব নোৱাৰিব যিহেতুকে সেইকাৰণে আপোনাৰ এক্সিডেণ্ট হোৱাৰ চান্স থাকিব সেইকাৰণে আপোনাক কৰিব নিদিয়ে 50 বছৰ হোৱাৰ পাছত সেইটো কৈ দিছোঁ আপোনালোকক বুজি পাইছে কথাটো বুজি পালে লাইক কৰিব আৰু কমেণ্ট কৰিব যদিহে বুজি নাই পোৱা যদি কিবা ভুল হৈছে আৰু জনাসকলে মোক শুধৰাই দিব বুলি আশা থাকিল কাৰণ ময়ো ইমান বিশেষ নাজানো ইমান মানে জনা মানুহ নহয় যিখিনি জানো সেইখিনি আপোনালোক বুজাবলৈ শিকাবলৈ চেষ্টা কৰোঁ আৰু সেইটোৱে আপুনি যদি ৰিগত সোমায় তেতিয়াহ'লে কামটো আমাৰ পাৰ্মানেণ্ট নহয় কৈছোঁৱে যদিহে আপুনি বিচাৰে পাৰ্মানেণ্ট কৰি ল'ব পাৰে কেনেকৈ কৰি ল'ব পাৰে সেইটো বুজাই দিলোঁ তো বুজি পাইছে কথাটো বেছি দীঘলীয়া নকৰোঁ বেছি দীঘলীয়া কৰিলে একেখিনি কথাকে আপোনালোকে আমনি পাব তো লগ পাম অন্য এটা ভিডিঅ'ত জয় অসম জয় জুবিন দা আৰু জয় জুবিন দা যেতিয়ালৈকে ন্যায় নাপায় আমি জয় জুবিন দা লিখিয়ে যাম জাষ্টিছ ফৰ জুবিন গাৰ্গ লিখিয়ে যাম জয় অসম ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিব